Hi friends, welcome to the more on the video. I am going to camera on the video. I am going to get a hand up for you. Bottoman Hamazo Hagona, Kotitoka, Nari, Zatitor Kaheni. The Torupor of Pitigoria, I mean, I have not talked his way, not upon the Kabala is a monster, Zoriate, at the Hakole, Buzi Pai. The key full Korea, Serki, Hoyas at our Porinoti, Hated the Havasa, Amikita Gotegatasu, and Rosita Kofi.
মঞ্চৰ ভিডিঅ'টোত চাউণ্ডটো ইমান ভালকৈ নাহিল, তাৰমানে কিবা প্ৰব্লেম হৈ আছিল চাউণ্ডৰ, চাউণ্ডটো এনেকৈ ভালকৈ নাহিল। আৰু মই ভিডিঅ'টোৰ জৰিয়তে এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ সমাজত বেছিভাগ তিৰোতাবিলাকে কি হয়, নিজৰ সন্তানক এৰি থৈ এনেকৈ পলে যায়, নেক্সট বাৰ যোৱাৰ পিছত কি হয়, আৰু সেইটোৱে মানে সৰুকৈ বাতৰুৱা নাট হিচাপে হ'লেও বুজাব চেষ্টা কৰিছোঁ, বিহুৰ মঞ্চৰ যোগেদি অলপ বুজাব চেষ্টা কৰিছোঁ। আৰু মোৰ ভিডিঅ'টো এতিয়াই সমাপ্ত কৰিলোঁ, ৰাতি বিহু চাওঁতে দেৰি হ'ল আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ মই। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।